প্ৰস্তুতি ভালভাৱে আগবাঢ়িছে, যুদ্ধকালীনভাৱে সকলোৱে নিজৰ নিজৰ কামখিনি কৰি আছে। আমাৰ পুলিচৰ যি ডিপ্লয়মেণ্ট, সেইটো ৰিহাৰ্চেল ইতিমধ্যে কমপ্লিট হৈছে। ছেক্টৰ ৱাইজ গোটেই জেগাটোতে অঞ্চলটোকে ভগাই পেলোৱা হৈছে, আৰু যিখিনি নিৰাপত্তামূলক ব্যৱস্থা ল'বলগীয়া আছে সকলোখিনি কৰিবলৈ আমি পূৰা মাত্ৰাই চেষ্টা কৰিছোঁ। খালি মই ৰাইজলৈ আহ্বান কৰিম যাতে ডিচিপ্লিনটো মেইনটেইন কৰি ৰাখে, খেল চাবলৈ আহক, ফূৰ্তি ফূৰ্তি কৰক, খালি ইনে ডিচিপ্লিন মেনা পুলিচে দেখুৱাই দিব যি মতে, আৰু সেইমতে যাতে তেওঁলোকে আগবাঢ়ে, কোনেও যাতে কাজিয়া কৰিবলৈ যত্নৱান নহয়, আৰু ফূৰ্তি কৰোঁতে বা দুখ কৰোঁতে ঘূৰি যাওঁতে কোনো যাতে ইনডিচিপ্লিন কাৰবাৰ যাতে নহয়, সেইটো বিষয়ে তেওঁলোক সচেতন থাকিব লাগে। আমি বাহিৰৰ মানুহক দেখুৱাব লাগে যে অসমখন কিমান এটা চলিডকৈ স্পৰ্টিং কমিউনিটি, আৰু অসমৰ মানুহে দেখুৱাই থৈছে ইতিমধ্যে বৰ বঢ়িয়াকৈ এনেকুৱা ধৰণৰ কামবিলাকত, উৎসৱ বা অনুষ্ঠানবিলাকত, আৰু আইম শ্ব'ৰ এবাৰো ভালকৈ যাব, আৰু সকলোভাগে আমি তৈয়াৰী কৰি পেলাইছোঁ, আৰু আই উইচ দ্য স্পৰ্টছ লাভাৰ অল দ্য বেষ্ট। নিৰাপত্তা ভালকৈ থাকিব, খেলুৱৈসকলৰ নিৰাপত্তাটো পুলিচৰে নহয় সকলোৰে দায়িত্ব, গতিকে কোনোবাই যদি কিবা লক্ষ্য কৰে গণ্ডগোলীয়া কাৰোবাৰ বেয়া চিন্তা বেয়া ভাৱ, আমাক পুলিচক ইমিডিয়েটলি জনাব লাগে, মই ৰাইজলৈ আহ্বান কৰিম, আৰু ইয়াত নিশ্চয় তেনেকুৱা কোনেও কৰিবলৈ সাহস নকৰিব, অসম পুলিচে এনেকুৱা লোকক সোধাই নেৰিব, গতিকে আমি সকলো ধৰণৰ সহযোগিতা কামনা কৰিছোঁ।